जे एम टेज को आपण को बहुत बहुत स्वागत जान मैं कौन एम फिल करने को चाहते कि चाहते तेल दुहजार कोड़ी फुल इनफर्मेसन जाणि नि जदि आपण मैंने एम फिलरो सूचना जाणी ना कि पी एच डी रूचना जाणी ना तो पूरा डिटेल यार इनफर्मेसन देदेवी दे। एम फिर कौन कौन दरकार एमफी रण करें भोत प्रथम यहाँ एल एलिटी माध्यम भोत पे योग्यता एम फिलेर কোৰ্চ কোন কোন ৰডমিছন কিপি কৰি আৰু ইয়াৰ ফিছ মাধ্যম আপোনাক পূৰা ডিটেইল ইনফৰমেচন দেদেৱে তাৰ সৈতে মই আপোন মানুহ কেও ইউনিভৰ্টি কলি আপোনাৰ ফিল্ড এজুকেশ বহুত ভাল হ'ব আপোন মানে গভৰ্ণমেণ্ট জব প্ৰাইভেট জব কোনো ডক্টৰ চাৰভিছ আপোনাক সেইটোৱে আপোনালোক কেও কও সবজেক্ট ৰো কোন বিচেচ এম ফিৰে কোচিং কৰা পঢ়া যায় তাহমেৰে মই আপোনাৰ সূচনা দেৱি তাৰ সৈতে মই আপোনাক পি এচ ডি আম ফিল যা আপোনাৰ মানে এম ফিল কলে ভাল হ'ব ন পি এচ ডি কলে ভাল হ'ব সেইমৰে আপোনাৰ চিন্তা কৰো আজি ক্লিয়াৰ কৰি দিবি যদি আপোনাৰ আম চেনেল কোনোক্ৰাইব কৰি নাহে তবসক্ৰাইব কৰোঁ আৰু চেয়াৰ কৰোঁ তাৰ ঠিক আছে চলাই ভিডিঅ' টি ষ্টাৰ্ট কৰিব কথা বাৰু তা এম ফিল বিষয়ে যদি আপোনাৰ এম ফিল কৰিব ফিল বিষয়ে জানি নিম ফিল ফৰ অফ ফিলোচিষ্ট ফিলোচফি যা ডক্টৰ ফিলোচফি সৈতে সম্পত্তি অটে এতিয়া আপোনাৰ কোনবি আপোনাৰ ডক্টৰ কোনো তৰিকাৰী আপোনাৰ নিজৰ কোৱালিফিকেশ্যি এতিয়া বহুত ফিলোচফি ৰ শোচনীয় কথা ৰবি ফিলোচফিৰে কোনো নিজৰ

আপোনাৰ ডক্টৰ হবাৰ বহুত প্ৰব্লেম টিকে হৈ পাৰিব যদি আপোনাৰ এই প্ৰ'ব্লেমৰ সমাধান কৰিবকচোন যে আপোনাক দুই বৰ্ষ এই কোৰ্চ কোচ সমাপ্ত কৰি দিব আৰু এতিয়া ডোনেচন যদি আপোনাৰ কোনিভৰ্চিৰে কৰিবলৈ গোটেই বৰ্ষ মধ্য ৰৈ থাকে যদি আপোনাৰ কোনো বড়ো কোৰ্চ কৰিবলৈ চাওঁ যে দুই বৰ্ষ ৰ দুই বৰ্ষ মধ্য আপোনাক কোনো ফিজ মাধ্যমৰ অধিক সূচনীয় হৈ পাৰি আপি মাধ্যম সূচনা কৰিবলৈ যে আপোনাক ডক্টৰ ফিলোচফি আ ফিলোচফি মধ্য বহুত সূচনা ৰৈছে আপোনাৰ জীৱনৰ কোনোবা ডক্টৰ বা কোনো সীমা যা আপোনাক গ্ৰেজুন পাৰ ফিএ ডি পাছ কৰিব সৈতে এতিয়া এম ফিলাক পাৰি থাকে এতিয়া আপোনাক ডক্টৰ আগ কঢ়িব এম ফিল মষ্টৰ অফ ফিলোচিম যদি আপোনাৰ কৰিব জানি নি মিনিমম কোৰ্চি আপোনাক কোনো আৰ্ট চাইন্স কমৰ্চ বি কম এতিয়া আপোনাৰ শোচনীয় এডমিশ্যন সৈতে ডক্টৰ শোচনীয় হৈ থাকে তাৰ ঠিক আছে মই আপোনাক এম ফিলোচনীয় কথা মোক

এম ফিল ডক্টৰ সজনা কৰিব যদি আপোন মানে কোন অসুবিধা হ'ব ফিফ্ট পৰচেণ্ট ত' ঠিক অঁ আপোনাক এছ টি এছ চি অ' বি এছ চিৰে ফাইভ পৰচেণ্ট ডিছকাউণ্ট ৰখা যায় আপোনাক ফিফটি ফাইভ ৰু আপোনাক ফিফটি পৰচেণ্ট মাছ আপোনাৰ চকচেছ হৈ পাৰিব এই কোনো ইণ্টাৰেষ্ট টেষ্ট নেকু পাই থাকে যা দ্বাৰা পি এচ ডি সৈতে সমান আৰু আপোনাক কৈদে এম ফিল পি এচ ডি যা আপোনাৰ সোচনীয় অতি এতিয়া এম ফিলে যোনপৰি এজুকেশ্যন কৰা পি এছ ডি মিএচ ডি গুৰুত্বপূৰ্ণ যা এম ফিল মাষ্টৰ গুৰুত্বপূৰ্ণ আপোনাৰ মানে এম ফিল দ্বাৰা বি পি এচ ডি কু সূচনা পাৰিবি এতিয়া আপোনাৰ চেলেৰি আপোনাক কাৰিঅৰ ৰখা যায় আপোনাৰ কৰি পাৰিবি যদি আপোনাৰ কোনো প্ৰাইভেট ই গভৰ্ণমেণ্ট কৰিবক চভমেণ্ট আপোনাৰ যাদ পইচা কমি পাৰিব আৰু ডক্তৰ হোৱাৰ সূচনা আপোনাৰ ৰখি পাৰিব এম ফিল আপোন ফিলোচফি জা হোৱাৰ নিহাতি জৰুৰী যা আ এজুকেশ আপোনাক এতিয়া এলবিলি পি এছ ডি আপোনাক অধিক গুৰুত্বপূৰ্ণ যা আমিল অৰ্থ আপোনাক আপোনাৰ মানে কোনো জৰুৰী শাৰীৰিক মানসিক আপোনালোক প্ৰাক্টিকালৰি কৰা যা আপোনাৰ কৰিব জিনিটাৰি বহুত বৰ কোৰ্চ এই আপোনাৰ টেকনিকাল ফিলোচফি ৰখিব নিৰী যদি আপোনাৰ কোৱালিট গাইডেচন নেকি আপোনাৰ বিচাৰ ধাৰু আপোনাৰ নিহতে টেলেণ্ট মাধ্যমেৰে সূচনা কৰা যায় এই ফিলোচফি আপোনালোকৰ ডক্টৰ হোৱাৰ কোনো গোপনীয় কথা নহয় এই কোনো বিচাৰ কৰিব নিহত জৰুৰী আপোনালোক গোটেই জিনি কৰিব এম ফিল কৰিব পি ডি সৈতে আপোনাক এম ফিল যা আছে আপোনাৰ এজুকেশ কাালিফিকেশ্যন আপোনাৰ এম ফিল গোটেই স্কেল ৰখা যায় যদি আপোনাৰ মানে এই স্কেল যদি নিজৰ অভিজ্ঞতা আগত বঢ়াই ত'লে ঠিক অঁ এই স্কেল আপোনাৰ নিযুক্তি পাইচাৰিব আৰু কোন কোন ৰিজনিং স্কিল মপা যাই যা আপোনাৰ শক্তি আপোন এম ফিল কোন যদি কৰিব্ভাৱনা ৰজৰ চেলফ মোটেট মাধ্যমেৰে এই স্কুল কু সূচনা কৰি গুড ৰাই মাধ্যমৰে যদি কৰোঁ ত'লে এম ফিল বহুত গুৰুত্বপূৰ্ণ জৰুৰী অটে যা আপোনাক এম ফিল ফিলমৰে স্কিল ধাৰণ দি তা সৈতে আপোনাক হাৰ্ড ৱাৰকিং কৰিবক পাৰিব হাৰ্ড ৱৰ্কিং দ্বাৰা নিজৰ প্ৰাক্টিকা থিঅৰী এতিয়া বহুত সোচনীয় রখা যাই যদি আপনার করে পু না তাহলে স্কিল সমাধান হয়ে পাবনা এটি আপনার কোণসি জব ক্যারি মাধ্যমে আপনার টেকনোল অবসর রাখা যাই কিনা অস আপন ওড়িষার সবটু বেস্ট ক্যারির এম ফিল মাধ্যমে আপনার কোশি স্থান কিন্তু যাই কোথাও হসপিটাল যাই সে আপনার দেখে নিজের গোটে নিয়ে মানে কথাবার্তা পেসেন্ট যদি আপোনাৰ আপোনাক যদি আপোনাৰ শিক্ষাৰে সংগ্ৰহীত গুৰুত্বপূৰ্ণ रखी ता सहित को गुड रईटिंग स्पेस जहाँ आपल कही पार्थिव भल लेखि पार्थिवे आज जन कोर्य कथा कही पार्टी तीक अच्छे आपसी गुर्त्वपूर्ण रको एटे संभावना रही थी सह गए भी हार्ड व्वर्किंग जब आप कौन हस्पिटा जो ड्यूटी करपरि हार्ड व्वर्किंग निज़र जैसा माध्यम से एक्जामसम ता स्कल दरिकार गुड रिसर्च আপোনালোকৰ নিজৰ তথ্য কংগ্ৰহিত কৰিলে নিজৰ টেলেণ্ট কু সংগ্ৰহিত কি ক' হ'ব আৰু সেই মাধ্যমেৰে আপোনাৰ সূচনা এই এই এম ফিল্ড এজুকেশ শিক্ষা দি পাৰিবি আৰু সেই এজুকেশ আপোনাৰ কোনডেমী কোনো ইউনিভৰ্চি কলেজি আপোনাৰ নিজৰ কাৰিঅৰ সৈতে যোগ্য কৰাৰ নিহত জৰুৰী এই স্কিল মাধ্যমেৰে আপোনাৰ ডক্টৰ হবাৰ গুড ৰচিত হৈছিলে ঠিক অঁ মই আপোনাক কিছু আগুক সূচনা দিদ সূচনাৰে মই

এম পি ৰটেইল ইনফৰ্মচন পাই যাব তাপেৰে আপোনাৰ মানে কোনো ইউনিভৰ্চৰে কিনিভৰছৰে আপোনাৰ এডমিছন কৰিবি তাৰ মাজ সূচনা দিদেৱি এতিয়া এম পি ৰজনেছ মেনেজমেণ্ট সৈতে আপোনালোক হিষ্ট্ৰি ইল পলিটিকা সাইন্স ইক'নমিক্স আউ জিঅ্ৰাফি হুমান সোচিয়েল সাইন্স হুমান ডেভলপমেণ্ট আই ষ্টডি যা আপোনালোক সাইকোল'জি बोटनी कंप्यूटर एजुकेशन को समस्त तरीके ये स्किल जाय थे ये समस्त कोर्स को माने ग्रेजुएशन ग्रेजुएसन कोई भी कोर्स करते कोर्स दी आप एम फिल करें ताप ड फिलोसफी डक्टर फिलोसफी माध्यम एबाउंड क्यारि रखा निरूरी ताप तो मैंने कौन से भी निजुक्ति चाहते हैं जो सब्जेक्ट देखिए ना ए सब्जेक्ट को आपने देखिए আপোনাৰ গ্ৰেড সৈতে আপোনাক এম ফিল সহ আপনার কোশব ডাক্তার মাধ্যমে আপনার সূচনা দিয়েছি যে আপনার কোশবি ক্যারিয়র হে আপনার প্রথম গোটি বছর গোটি বছর দুই বর্ষ আপন কিন্তু আপনার সহ এডমিশন ফি নিয়ে সেটি আপনার প্রথম যদি গোটি বছর সেটি কোশি ইউনিভার্সিটি মাধ্যমে আপনার বারো হাজার ছশো টাকার রাখা যাই তাহলে আমরা চালিশ হাজার মধ্যে আপনার এডমিশন ফি যাব যদি আপনার প্রাইভেট রাশশ হাজার প্লস্ট পাৰিব এই ফি মাধ যা আপোনাৰ ইউনিভৰ আপোনালোক ফিলোচফি ৰ আপোনালোক কৈছে তৰিকাৰে এই কোৰ্চ কু ড্ৰন কৰি পাৰিব এই ফিছ মাধ্যমৰে আপোনাৰ নিজৰ কাৰিঅৰ কু কৰি পাৰিব সূচনা দেওয়া যাচ্ছি যা আপনার কোশিবি ইউনিভার্সিটি জেনবে যদি আপনার ওষা ইউনিভে করা চাচ্ছে তাহলে নর্থ ওড়া ইউনিভার্সিটি আপনি জেনারে এটি বহু বড় ক্যারিয়র আছে আপনার প্রাটিকা থিওরি রহতিং কু যায় যদি আপনার স্কিল আপনার স্কিল মাধ্যমে দরকার অনেক ঠিক আছে সরি আর ঠিক আছে আচন্তু কথা বাৰ্তা হোৱা যদি আপোনাৰ এম ফিল কৰিব ইচ্ছা হ'ব আপোনাৰ কেও ইউনিভৰ্ট আপোনাৰ জইন কৰিবি হেলে আপোন এম ফিল গুৰুত্বপূৰ্ণ হৈ পাৰিব আমাৰ নৰ্থ অডা ইউনিভৰ্ট গোটেই এজুকেশ যা বিচাৰ মাধ্যমৰ সূজনী ৰ এই আপোনাক এম ফিল কৰিব বহুত ষ্টুডেণ্ট অঁ আপোনাৰ নিযুক্তি হৈ পাৰিবি তাৰ সৈতে ফকীৰ মোহন ফকীৰ মোহন ইউনিভৰ্টি এতিয়া আপোনাৰ ছবিশ হাজাৰ এডমিশন ফি নেব পায় এই ইম্পু আছে যদি আপোনাৰ মানে কৰোঁ এই প্ৰাকটিকা বহুত গুৰুত্বপূৰ্ণ হণ্ড্ৰেড টু হণ্ড্ৰেড পৰচেণ্ট আপোনালোক প্ৰাক্টিকা নিহা জৰুৰী কৰিব পাৰি আৰু তাহ মধ্য আপোনাক ডক্টৰৰ সবু তৰিকা যা আপোনাৰ টেকনিকা মাইণ্ড কোনো জাণিব পাৰি থাকে এতিয়া আপোনাক টেকনিকেল মাইণ্ড যা আপোনাৰ কোনো তাৰ কনচল্ট কৰিবলৈ কোনো তৰিকাৰ আপোনালোক যাব আমাৰ নিজা তেনেকুৱা সম্পন্ন কৰিব আপোনাক মহাৰাজা পূৰ্ণা পূৰ্ণচন্দ্ৰ মাধ্যমৰ গোটেই ইউনিভৰ্চি অভৰ্টি আপোনাৰ জইন কৰবে তাৰ ৰেজিনেশম ৰেজিনেশ্যন ইণ্টাৰ আছে এই এজুকেশ কোনো অদিন আপোনাৰ চাহিৰে পোন্ধৰ হাজাৰৰ ফিমেৰে এজুকেচন ইউনিভৰ কৰি পাৰিব এই ইউনিভৰ্টিমেৰে আপোনাৰ কাৰিঅৰ মিলি যি পাৰে সম্ভাৱনা যদি আপোনাৰ বহুত ভাল ভাৱে প্ৰাচিপোন তই আপোনাৰ এই ফিল্ড আপোনাৰ সৈতে এতিয়া ডক্টৰ হোৱাৰ মিলি যাব আৰু প্ৰাইভেট গভৰ্ণমেণ্ট আছে তৰিকা আছিল নাই যদি আপোনালোক এজুকেচন মাধ্যম বহুত ভাল অঁ ত' আপোনাক কণ্ট্ৰি কণ্ট্ৰাক আপোনাৰ কোনো চাৰভিছৰ জইন কৰিবলৈ মিলি যাব মই আপোনাক ডিটেইল এম পি এচ ডি আৰু এম ফিল যদি আপোনাৰ মানে কৰিব বহুত ভাল কথা তাৰ ঠিক হ'ব আপোনাক সূচনা দে যদি আপোনাৰ এম ফিল কৰি চাৰি আৰু ইয়াৰ ফাইদা যদি উঠাইবোৰ চেলে ঠিক হেঁতে আমাৰ চেনেল কোন নিশ্চিত ভাৱে কমেণ্ট কৰো কমেণ্ট বক্সে প্লিজ সবসক্ৰাইব কৰোঁ আৰু এই ভিডিঅ'কু নিজ মানুহে চেয়াৰ কৰোঁ আউ কমেণ্ট কৰিব নিশ্চিত ভাৱে ভুল আপোনালোক নিশ্চিতভাৱে এই ফাইদা বিষয়ে সূচনা দেদেৱি ঠিক আছে ভিডিঅ'টি কেমি লাগে লাগিছে ঠিক অঁ বহুত বহুত ধন্যবাদ